শিক্ষা দান কৰাৰ ক্ষেত্ৰতো প্ৰযুক্তি আমি ব্যৱহাৰ কৰিম প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰতো আমি প্ৰযুক্তি ব্যৱহাৰ কৰিম মাজত RIIMS এপ এটা আহিল বিভিন্ন ধৰণৰ গুজব প্ৰচাৰ অপপ্ৰচাৰ হেতুক লৈ হ'ল কিন্তু মোৰ সাধাৰণ ক'লে যে আমাৰ প্ৰাইভেচি আমাৰ ব্যক্তিগত গোপনীয়তা এই এপ্লিকেশনে মাল্টিনেশনাল কোম্পানীৰ হাতত দি দিব তো মাল্টিনেশনাল কোম্পানীৰ কোন মই খবৰ ললো হেতু মাল্টিনেশনাল কোম্পানী একো নহয় ভাৰত চৰকাৰৰ ৰেল বিভাগৰ এটা কোম্পানীকে কামটো কৰাৰ কাৰণে দায়িত্ব দিছে আৰু কেৱল এটেন্ডেন্স লোৱাৰ কাৰণে নহয় এটেন্ডেন্সটো বেছি প্ৰচাৰ হ'ল কিন্তু আমি তাক ৰিডিজাইন কৰিছো কাৰো ব্যক্তিগত গোপনীয়তাত আমাৰ চৰকাৰৰ আমাৰ কোনো কামেই নাই তাতে ব্যক্তিগত জীৱনৰ লগত আমাৰ কোনো সম্পৰ্ক আমাৰ কোনো কাম নাই ব্যক্তিগতভাৱে আপুনি কিবা সমস্যাত পৰিছে আমাক চৰকাৰখনক ক'লে চৰকাৰে সমাধানৰ ব্যৱস্থা কৰিছে কিন্তু আজি যেতিয়া আমি হোৱাটছএপ ইউজ কৰিছো হোৱাটছএপটোক মোৰ মোবাইলৰ ফোনটো এক্সেছ কৰিবলৈ কেমেৰাটো এক্সেছ কৰিবলৈ মই দিছোৱেই সেইটো মাল্টিনেশনাল কোম্পানী ইনষ্টাগ্ৰামক মই এলাউ কৰিছো ফেচবুকক মই এলাউ কৰিছো মোৰ মোবাইলৰ সকলো তথ্য পাতি শ্বেয়াৰ কৰিবৰ কাৰণে আৰু তথ্যনো কি বিচাৰে কন্টেক্ট লিষ্টখন বিচাৰে যাতে ফোনটো কানেক্ট কৰি দিব পাৰে কেমেৰাটো এক্সেছ কৰিব বিচাৰে যাতে কেমেৰাই তোলা ফটোখন পঠিয়াব পৰা যায় ইমানেইটো তো মই যদি হোৱাটছএপক এলাউ কৰিব পাৰো ফেচবুকক এলাউ কৰিব পাৰো ইনষ্টাগ্ৰামক এলাউ কৰিব পাৰো অসম চৰকাৰৰ এটা মোবাইল এপক এলাউ কৰিব নোৱাৰাৰ প্ৰকৃতাৰ্থত কোনো কাৰণ যুক্তি নাই কিন্তু আমাৰ সৰহসংখ্যক শিক্ষকে ভাল শিক্ষক কেইজনমান আছে তেওঁলোকে ডিউটি নকৰে গতিকে তেওঁলোকে হুলস্থুলটো লগাই দিয়ে তেওঁলোকে স্কুলত নাযায় কোনোবাই ক্ষুদ্ৰ চাহ খেতি কৰে কোনোবাই ৰাজনীতি কৰে কোনোবাই বেলেগ ব্যৱসায় কৰে কোনোবাই সাংবাদিকতা কৰে কোনোবাই LIC এজেন্ট কৰে এইবিলাকতো সঁচা কথা আৰু তেওঁলোকে বিদ্যালয়লৈ নাযায় গতিকে বিদ্যালয়ত যেতিয়া মই এতিয়া RIIMS এপ দি দিছো তেওঁলোকৰ আপত্তি যেইটোৱে আমাৰ গোটেই ব্যক্তিগত গোপন তথ্য এনেকুৱা যেন মই গোপন তথ্য সব মানে লুটপাট কৰি লৈ যাব ভাল শিক্ষকসকলকো তেওঁলোকে বিপদত পেলাই দিলে আমি এটা প্ৰযুক্তিৰ সহায় ল'ব বিচাৰিছো যাতে প্ৰত্যেক শিক্ষক ছাত্ৰ ছাত্ৰীৰ লগত চৰকাৰখনৰ আমাৰ ইয়াৰ পৰা এটা পোনপটীয়া যোগাযোগ হৈ থাকে আৰু আমি এতিয়া মনিটৰিং কৰিব পাৰো ক'ত কি হৈ আছে আৰু শিক্ষকজনৰো বহুত সমস্যা থাকে বা পৰামৰ্শ থাকে আজি শিক্ষক শিক্ষয়িত্ৰীসকলেও তেওঁলোকৰ নিজৰ সৃষ্টিশীল ইনোভেটিভ আইডিয়া কাম কাজৰ দ্বাৰা আমাৰ শিক্ষা বিভাগক চহকী কৰিছে তেওঁলোকৰ ইম্পৰ্টেন্ট পৰামৰ্শ থাকে সেই পৰামৰ্শখিনি পঠোৱাৰ কাৰণেও আমাক এটা মাধ্যম লাগে যদি আমাৰ এটা কম্পিউটাৰ এপ্লিকেশন থাকে মোবাইল এপ্লিকেশন থাকে তাৰ জৰিয়তে সেই তথ্যখিনি আমালৈ পঠাব পাৰে পৰামৰ্শখিনি পঠাব পাৰে এনে ধৰণে এটা ইন্টাৰেক্টিভ প্ৰযুক্তিৰ সহায় আমি ল'বৰ কাৰণে গৈ আছো আৰু মই সকলো শিক্ষক শিক্ষয়িত্ৰীৰ লগত যোৱাকালি প্ৰাথমিক শিক্ষক সন্মিলনীৰ লগত আলোচনা হৈছে সৌহাৰ্দ্যমূলকভাৱে আলোচনা হৈছে আমি সমস্যাসমূহ 2 ঘণ্টা সময় জুৰি আমি মন দি শুনিছো আৰু সেই তাৰ যিখিনি জেনুইন সমস্যা সেইখিনি সমাধান কৰাৰ কাৰণে আমি পদক্ষেপ গ্ৰহণ কৰিছো আৰু কৰিম কিন্তু চৰকাৰখনৰ যি অবজেক্টিভ বা শিক্ষাৰ যি অবজেক্টিভ আছে মূল লক্ষ্য উদ্দেশ্য আছে সেই শিক্ষাৰ মূল লক্ষ্য উদ্দেশ্যকো সফল কৰাৰ কাৰণে শিক্ষক শিক্ষয়িত্ৰীসকলে তেওঁলোকে কাম কৰিব লাগিব তেওঁলোকে অৱদান আগবঢ়াব লাগিব মই ভাবো আপোনালোক য'ত যোনে যেনেকে নিযুক্তি পায় সেইমতে সোনকালে যোগদান কৰিব সেৱা আগবঢ়াব বদলীকৰণ নিয়মমতে ট্ৰান্সফাৰৰ প্ৰপোজেল আহিবই নালাগে শিক্ষা বিভাগত বিশেষকৈ 2012 চনৰ পিছত হোৱা নিযুক্তি কাৰণ জিলাবিলাক প্ৰাৰ্থীসকলে নিজে নিৰ্বাচন কৰিছিল তেওঁলোকে নিজে সিলেক্ট কৰিছিল যে এইটা জিলাত বা এইটো জোনত মই চাকৰি কৰিম আৰু যেতিয়া শিক্ষা বিভাগত আহি মানুহে যেতিয়া ভিৰ কৰিছে শিক্ষা বিভাগটো
শৈক্ষিক পৰিৱেশ ইয়াৰ কোৱালিটি ইম্প্ৰুভ কৰাৰ কাৰণে আমি কাম কৰিব লাগে মিউচুৱেল পৰ্টেলত আমাৰ যেতিয়া ট্ৰান্সফাৰ পৰ্টেল হ'ল প্ৰায় 10,000 এপ্লিকেশ্যন অকল মিউচুৱেল তাৰ মানে যদি পৰ্টেলটো নুখুলিলোহেঁতেন মোৰ শিক্ষা বিভাগত 10,000 ফাইল লৈ পেলাই আমি ব্যস্ত হৈ পৰিলো 10,000টা ফাইল এতিয়া এই 10,000টা ফাইলৰ কাম কৰিম নে মূল শিক্ষা